আজি আপোনালোকৰ কাৰণে এটা ব্লগ লৈ আহিছোঁ, যিটো ব্লগত আমি দেখুৱাবলৈ চেষ্টা কৰিম যে যেতিয়া আমি আমাৰ পেটটো গা ধুৱাওঁ কি কি প্ৰচিডিউৰ আমি এপ্লাই কৰোঁ বা বাহিৰলৈ আনি। এতিয়া পিহুৰ বহুত নোম সৰাৰ সমস্যা এটা হৈছে, নখবোৰ দীঘল হৈছে আৰু এটা বিৰাট মানে ইনচিকিউৰ তাৰমানে, কিবা হ'ব নেকি তাই, কিবা কৰিব নেকি কোনোবাই। গতিকে সেইকাৰণে মই লগতে আহোঁ। কপিও আছে, এতিয়া তাই গা ধুব বুলি খুব বেয়া পায়। এতিয়া আমি কেনেকৈ গা ধুৱাওঁ সেইটো চাম। লগতে এজনা আমাৰ লগত আহিছে আজি, চাৰ্লি। এয়া ইয়াকো গ্ৰুমিং কৰাবলৈ আছে। ইয়াক আজি প্ৰথমবাৰ গ্ৰুমিং কৰাম, কাৰণ ইয়াৰ বেছি টাইম হোৱা নাছিলে, 7 মাহ 8 মাহমান হৈছে। এতিয়া তাৰ ৰুমখিনি ভালকৈ ওলাইছে, গ্ৰুমিং কৰাম, গোটেই প্ৰচিডিউৰটো দেখাম দেই। যে তোমাক এনেকৈ এনেকৈ কাটি দিওঁ, নিকি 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 হে পিহি ভাবি ভয় নকৰিব না, তুইতো কাটিছ। So after the bathing stuff, everything has been completed. Aru, isn't it more swali zuni? Pihili, say hi. Mu room to ekdom mane pink color hoye ase. Ayo re, mu room to pink color etu karone hoye ase. Karon mu roomot ei sob pink color moi sob phale light logalo, a little bit decorated. আৰু এতিয়া আমি ভ্লগটোৰ পৰা বিদায় ল'ম। এয়া আমাৰ চাৰ্লি শুই আছে। চাৰ্লিৰ তাৰমানে এটা হেবিট আছে যে সি ওপৰত নুশুৱে। চাৰ্লি চাৰ্লি সেইটো উঠি গ'ল। চাৰ্লি এইকণ দেখিছেনে, এইকণ উঠিলে এতিয়া ৰাতিপুৱা, এতিয়া ৰাতিপুৱা বুলি ভাবিছে চাগে সি। কিন্তু এতিয়া সন্ধিয়া হ'ল, আমি আহি পেলাই অকণমান শুই দিলোঁহি। বিৰাট ভাগৰ লাগি আছিলে আৰু গোটেই গাটো নুম নুম হৈছিলে, কাৰণে গা ধুলোঁ, অলপমান ভাত খালোঁ, এওঁলোকেও খালে। এতিয়া তাইৰ অকণমান টোপনি আহিছে, কাৰণ আজি তাইও বহুত কষ্ট হ'ল। গতিকে আমি এতিয়া ব্লগটোৰ পৰা বিদায় লওঁ দেই। ন পিহিলি, হয়নে? পিহু এটা ধুনীয়া ফ্ৰক পিন্ধি আছে, বৰ ধুনীয়া লাগিছে মোৰ ছোৱালীজনীক দেখিবলৈ। এতিয়া আমি ব্লগটোৰ পৰা বিদায় লওঁ। কেনেকুৱা পালে চাই জনাব, আৰু এনেকুৱা ধৰণৰ ফ্ৰেছলি ব্ৰুড কণ্টেণ্টৰ কাৰণে আপোনালোকে মোৰ ব্লগটো ছাবস্ক্ৰাইব কৰিব। আৰু নিজৰ পেট যেতিয়া আপোনালোকে ঘৰত ৰাখে, চাফা চিকুণ কৰাৰ দায়িত্ব আপোনাৰে থাকে, আৰু সম্পূৰ্ণ মৰমেৰে ৰাখিব লাগে বুলি সকলোৰে কয়। গতিকে এওঁলোক মোৰ নিজৰ ল'ৰা ছোৱালীৰ নিচিনা, আৰু আপোনালোকেও মনত ৰাখিব নিজৰ সন্তানটোক যেনেকৈ মৰম কৰে। যেতিয়া আপোনালোকে ঘৰতে এটা পেট ৰাখে, নিজৰ সন্তানৰ নিচিনা মৰম কৰিব,
তেওঁলোকেও মৰম বিচাৰে, তেওঁলোকৰ বহুত আশা আমাৰ কাৰণে থাকে। গতিকে আজিলৈ বিদায় দিছোঁ আপোনালোক সকলোকে। ব্লগটো চাই কেনেকুৱা পেলাই জনাব দেই, ন পি জনাব দেই, জনাব দেই।